മല്ലയ്യ ചെക്കമല്ല
বাই এণ্ডৰ পিৰিতি ইটা নহয়, বহুত পুৰণা প্ৰেম। এণ্ডক নহয় আকৌ বিশ্বাস কৰিব নোৱাৰা। ক'ৰবাত যাম বুলি কৈ ক'ত বা মনে মনে লগ কৰে, আকৌতো ঠিক নাই। আই বেছি নাহুদু, কি উল্টা পুল্টা কথা বকি আছা? আই চুপ। এই ননচেন, তোৰ ইমান হাহাক। গাভৰু আপি এটা বিয়া পাতি অকালতে মৃত্যুদণ্ড দিছা। মৃত্যুদণ্ড ইমান দেৰি লাগে না, হকলে উলালে মই যাবই পালো হয়। নাক ভাঙি দিম হা, কত পলাইছা? পোলা নাই। তই এই জিলাপিক বিয়া পাতা নাছিলি হা? অ জিলাপি পাতছো, কিন্তু মইতো গাভৰু ছোৱালী বিয়া পাতা নাই না। আৰু জিলেবীৰ তো মোটামুটি বয়স হৈছিলে ও। আৰু দুই নাম্বাৰ, আমাৰ বটলিক পলেনি লুজ কেৰেক্টাৰে কত ৰাখছি তই সব জানা? মা কসম মই নাজানো। তই জানা? আজি তই মোক কবাই লাগিব, নহলিবে তোৰ গুৰুতৰ শাস্তি হ'ব। মা কসম পুলিচ হল বুলি তই এনেকে উল্টা পাল্টা কেছত ফাঁচা নিদিবি ও। খং উঠিব লাগিলে বিয়া হৈ যাব ও। মাথা মাৰ বুলি কৈছি, সেইকাৰণে মই এতিয়াও ঠিক নাখতাই মাথা মাৰি থাকো পইচা ৰ হয় নেকি? পইচাৰ মাথা মাৰা? গাছৰ ওপৰত মাথা মাৰ থাকিলে পইচা পাবি নেকি? তাৰমানে গাছৰ ওপৰত বহি মাথা মাৰ থাকিলে পইচা হালাইন পায়? তই দেখোন মোতকৈ আপডেট হৈ গেলিয়ে কচন যে। হে মই আপডেট নহয়, মেলৈ আপডেট। মেলক মই গুৰু বনাই লৈছো নহয়, হে ইংলিছ অসমীয়া সব শিকাই দিছো। হেই কিন্তু ফালতু কথাগিলাখান কয়ে, এই আপডেট পাৰ্চন থাকোঁতে মেলো কেনেকৈ আপডেট হ'ল? সি কৰ কাণ কাটিব নাজানে, তোক আৰু কি বিজনেছ ডাল দিব? হে কি কৰ কাণে, সি পথাৰৰ কাণ আৰু খুৰি কাঠ সব কাটিব জানে, সেইটোতো বাদেই দি। আৰু আমাৰ বিজনেছ হ'ব। বিজনেছ হ'ব? কিন্তু বিজনেছ ডাল কৰবি কচোন? হে সেনেকে কবা নোৱাৰা, পিছত কম দে হোৱাৰ পিছত। হয় নেকি? মেলৰ লগত থাকলি আলু গুটি কিটাহে পাবি গম পাইছা না? সি চোৰক বাৰে তোক আকৌ শিকাব নোৱাৰে, থানাত যেতিয়া পুলিচে ধৰিব নহয়, পুলিচে দাণ্ডা যিঠান খাবি তিঠানহে গম পাবি মেলো কিমান আপডেট। মই ভালকে কথা এটা কওঁ শুন, মই তোক যিটো বুদ্ধি দিম নহয় কচম চে, তই একদম মালামাল বনি যাবি, বিল্ডিং ঘৰ সাজিব পাৰবি, গাড়ী চলাব পাৰবি, গম পাইছা না? লাগে যদি কওঁ, নালাগে যদি মজা বেচোতে বহি বহি কওঁ, ভাল লাগছে কথাখিনি। ৰচোন ৰ, তুমি এন বয়া বয়া গোন্ধ ওলাই আছে নহয় কচম চে, কিবা মোৰ পে ওলাইছে দে, বহুত দিন গা ধোৱা নাই যে, একো নহয় কচোন দে। এই গেষ্টিক চাওঁ
হা কি হলে ভিন্দ, গৰমত কাম কৰি কৰি আপুনি ভাগা থৈছে নেকি? এ ভাগা লগা নাই ৰহে, দুৰ্ভাগ্যবশতঃ কেৱল সন্দেহৰ ওপৰত ভিত্তি কৰি এটা তিৰি কেনেকুৱা ব্যৱহাৰ কৰাটো উচিত হোৱা নাই আৰু কথাটো ভুল হোৱা নাই নে বাৰু কৰি। ঠিক কৈছা জান, আৰু মানুহে কিছুমান কাম কৰাৰ আগতে এশবাৰ চিন্তা কৰিব লাগে। মানুহ হৈছে পৰিৱেশ পৰিস্থিতি এটা, সেই দেখি কি পৰিস্থিতিত মানুহৰ কেতিয়া কি হয় কোনে জানে, গতিকে দুৰ্ভাগ্যবশত কথাটো ভাল নহল নেকি? হব মনে মনে থাকক আপুনি, এই চব কুতৰ খাই চাম নহয় তাইক মই।